border, Hadubaki rise. Just of Yokiokal, I'm a tree. Hanmanio Hikaguru, Amar Dolor, Hanmanio Hadar, Hanmanio Hadar, Hanmanio Amar Dolor, Kuavavavi of Loka Hokura, Moromonata, Dulu Ahmed Amoria, Kendio Homiki, Hanmanio, before Bobia Korma Porta Hokal, my Hokoluke, Amar Dolor, Torapora, and Prince for Dagapon Porisu, Hokoluke, Hubesa, Hongrami of Hiranun, the Naisu, Amai Hokole, Janadi Hat, Amar Ekoham Dakar, Azi Hopton Dina Politisan. আৰু আজি আমি ঐতিহাসিক চহৰ পঞ্চতীৰ্থ সমন্বয়ৰ প্ৰতীক হাজৰ পৰা আমাৰ কামৰূপ জিলাৰ যাত্ৰা আমি আৰম্ভ কৰিছো আজি মই আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছো আমাৰ এই যাত্ৰাৰ মূল লক্ষ্যটোৱে হ'ল আমাৰ অসমৰ প্ৰতিটো জাতি জনগোষ্ঠী বাকা বাকী ধৰ্মাৱলম্বী লোকক একত্ৰিত কৰা হাজাৰ বিজাৰ মানুহ ওলাই আহিছে আৰু হাজু সমন্বয়ৰ প্ৰতীক আপোনাকে সকলোৱে জানে হাজু পঞ্চতীৰ্থৰ নামেৰে জনাজাত আৰু যেতিয়া দেশত সাম্প্ৰদায়িক সংঘৰ্ষ হৈছিল তেতিয়াই হাজুৱে মানুহৰ মাজত সাম্প্ৰদায়িকতাৰ সৃষ্টি কৰি যাত্ৰা কৰিছিল পুৱা মক্কাৰ পৰা মাধৱ মন্দিৰলৈকে যাত্ৰা কৰি সমগ্ৰ দেশবাসী ৰাইজক এটা বাৰ্তা দিছিল যে ভাৰতবৰ্ষৰ বেলেগ প্ৰান্তত সাম্প্ৰদায়িক সংঘাত বা সংঘৰ্ষ হ'ব পাৰে কিন্তু অসমত নহয় অসমৰ মানুহৰ মাজত এইটো সাতাম পুৰুষীয়া ঐক্য সমন্বয়ৰ এটা বৰ ভেটি আছে থাকিব এইটো কোনো কাৰণতে কোনোবা শক্তিয়ে অকণমান দিনৰ কাৰণে কেতিয়াবা মানুহক বিচলিত কৰিব পাৰে মানুহক ভুল পথেৰে পৰিচালিত কৰিব পাৰে কিন্তু অসমৰ মানুহৰ মাজত সমন্বয় ভাতৃত্ববোধ একতা আছে আৰু সেইকাৰণে এক অসম যাত্ৰাৰ মূল বাণীটোৱে হ'ল এক অসম ঐক্যবদ্ধ অসম অসমৰ সকলো জাতি জনগোষ্ঠীক একেলগে ঐক্যবদ্ধ কৰি জীয়াই ৰখাৰ যিটো চিন্তা সেই চিন্তাৰে আমি আগবঢ়াই লৈ গৈছোঁ আৰু যাতে ইয়াত প্ৰতিটো জাতি জনগোষ্ঠীয়ে মৰ্যাদা অনুভৱ কৰে যাতে আমি অসমৰ সমাজ জীৱনত কোনেও কাৰো প্ৰতি বেয়াকৈ মন্তব্য দিব পৰা কোনো এটা জনগোষ্ঠী কোনো এটা সম্প্ৰদায়ক লক্ষ্য কৰি কৰা আক্ৰমণ বা ধৰ্ম আৰু সাম্প্ৰদায়িকতাক ব্যৱহাৰ কৰি কোনোবাই ৰাজনীতি কৰিব পৰা ধৰণৰ কথা বতৰা কোনো কাৰণতে গ্ৰহণীয় নহয় আমি অসমৰ মানুহৰ ভাষা কৃষ্টি সংস্কৃতি কেনেকৈ সুৰক্ষিত কৰিব পাৰোঁ আমি অসমৰ মানুহৰ মাটি ভেটি কেনেকৈ সুৰক্ষিত কৰিব পাৰোঁ অসমৰ মানুহৰ হাতত কেনেকৈ ক্ষমতাৰ বাগজৰি সৰ্বকালৰ কাৰণে জীয়াই ৰাখিব পাৰোঁ কেনেকৈ অসমৰ মানুহৰ স্বাভিমান সুৰক্ষিত কৰিব পাৰোঁ কেনেকৈ অসমীয়া মানুহৰ জাতীয়তাবাদৰ বৰ ভেটি শক্তিশালী ৰূপত আমি প্ৰতিষ্ঠা কৰিব পাৰোঁ সেই বাৰ্তা সেই চিন্তা সেই আদৰ্শ আৰু দৰ্শন লৈ এক অসম যাত্ৰা ইয়াৰ লগত ৰাজনীতিৰ কোনো সম্পৰ্ক নাই চৌব্বিছৰ নিৰ্বাচন ছাব্বিছৰ নিৰ্বাচন এইবোৰ আহিছে ৰজা আহিছে গৈছে কোনোবা নেতা হৈছে মন্ত্ৰী হৈছে অসমৰ সমাজ অসমীয়া সমাজ সৰ্বকালৰ কাৰণে থাকিব লাগিব হাজাৰ হাজাৰ পুৰণা অসমীয়া সমাজ আৰু যেতিয়ালৈকে পৃথিৱী থাকিব যেতিয়ালৈকে মহাজাগতিক পৰিঘটনাৰ পিছত পৃথিৱী ধ্বংস নহয় যেতিয়ালৈকে নহয় তেতিয়ালৈকে অসমীয়া জাতি জীয়াই থাকিব লাগিব আৰু সেইকাৰণে সমাজখন গঢ়িবৰ কাৰণে মানুহৰ মাজত সমন্বয় সমতা একতা গঢ়িবৰ কাৰণে আমি এই চিন্তাৰে যাত্ৰা কৰিছোঁ আমাৰ গুৰুজনা শংকৰাজনৰ আদৰ্শৰ কথা য'ত কোৱা হয় সেইখন সমাজত সাম্প্ৰদায়িকতাৰ স্থান নাই যিসকল ৰাজনৈতিক দলে সাম্প্ৰদায়িকতাক ব্যৱহাৰ কৰি ৰাজনৈতিক বৈতৰণী পাৰ হৈছে তেওঁলোকক চিনি পোৱাৰ সময় যিসকলে ধৰ্মক ব্যৱহাৰ কৰি তেওঁলোকে নিৰ্বাচিত হৈ তেওঁলোকে ৰাজনীতিক নিজৰ ব্যৱসায়িক
কৰিবৰ কাৰণে ব্যৱহাৰ কৰিছে তেওঁলোককো চিনি পাব লাগিব দুইটা শক্তিক অসমৰ মাটিৰ পৰা উৎখাত কৰিব পৰিৱৰ্তনৰ কথা বুলিছে নাই পৰিৱৰ্তন মানুহৰ মাজলৈ আহিছে মানুহ খং ক্ষোভিত হৈ আছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে মানুহক ঘৃণা কৰিছে পেট্ৰল ডিজেল গেছৰ দাম বাঢ়িছে এইটো কথা সকলোৱে জানে তাৰ লগে লগে কৰ কাটল বাঢ়িছে বিদ্যুতৰ মাচুল বাঢ়িছে ঔষধৰ দাম বাঢ়িছে জীৱনদায়িনী ঔষধৰ দাম বাঢ়িছে ঘৰ বন্ধা সামগ্ৰীৰ দাম বাঢ়িছে তাৰ উপৰিও গোটৰ ওপৰত জানৰ পৰা দি এতিয়া চিণ্ডিকেট চলিছে দুৰ্নীতি কেলেংকাৰী ভ্ৰষ্টাচাৰ স্বজন দুখন এইবোৰে সমাজ বিপন্ন কৰি পেলাইছে এতিয়া গণতন্ত্ৰ বুলি কথা নাই ইয়াত কেৱল মাত্ৰ এটা পৰিয়ালৰ তেওঁলোকৰহে শাসন চলে তেওঁলোকৰহে চৰকাৰ তেওঁলোকে মন গ'লে মাটি কেলেংকাৰী কৰে তেওঁলোকে মন গ'লে কোম্পানীৰ মালিক হয় তেওঁলোকে মন গ'লে কেলেংকাৰী কৰে সকলো ধৰণৰ চাকৰি বয়স 56 বছৰ হ'লেও চাকৰি দিব পাৰে তাৰপিছত মুখ্যমন্ত্ৰীয়ে ইয়াক লৈ আকৌ তেওঁ তেওঁৰ সমৰ্থনৰ কথা বতৰা কয় তাৰমানে আইন নাই নীতি নাই নিয়ম নাই জংঘল ৰাজ চলিছে নাজানো যদি আইন প্ৰণয়ন কৰি বয়সৰ উচ্চ সীমা সলনি কৰিছে এটা বয়সৰ সীমা থাকে আৰু বিষয় যেতিয়া উত্থাপন হৈছে সঁচা বুলি স্বীকাৰ কৰাৰ পিছত তদন্ত নিদি অসমীয়া বুলি কৈ তেওঁ মানুহক আৱেগিক কৰিব খুজিছে আমি কোনো বাংলাদেশৰ মানুহক চাকৰি দিব পৰা নাই আৰু আচুৰ নপৰাটো আমি সদায় বিচাৰোঁ আচুৰ পৰাই আমাৰ জন্ম আৰু আচুৰ সত্তাটোৰ মূল শক্তিটো কি জাতীয়তাবাদৰ শক্তিশালী চেতনা যেতিয়া সমাজ জাতি সংকটত পৰে যেতিয়া ভাষা কৃষ্টি সংস্কৃতি সংকটত পৰে আচুৱে অসমৰ ৰাইজক নেতৃত্ব লৈ প্ৰতিনিধিত্ব কৰি ৰাইজৰ মনৰ কথাক আগবঢ়াই লৈ যাব লাগে গতিকে মই ভাবোঁ যে আচুৱে এই কথাবোৰ বিশ্লেষণ কৰক আৰু আমি বিচাৰোঁ কোনো কাৰণতে কেতিয়াও আঙুলি টোৱাব নোৱাৰিব লাগে আমি বিচাৰোঁ যে কোনো কাৰণতে ৰাজনৈতিকভাৱে আচুক যাতে কোনেও ব্যৱহাৰ কৰিব নোৱাৰে আচুৱে স্বতন্ত্ৰ শক্তি হৈ সমাজৰ কাৰণে অসমীয়া মানুহৰ ভালৰ কাৰণে জাতীয়তাবাদৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে কাম কাজ কৰক।